এইখন ঐতিহাসিক গহপুর থানা। 42ৰ ভাৰত ত্যাগ আন্দোলনত এই থানাত পতাকা উৰুৱাবলৈ গৈ ব্ৰিটিছৰ গুলি বুকুপাতি লৈ শ্বহীদ হৈছিল কনকলতা বৰুৱা আৰু মুকুন্দ কাকতি। কনকলতা আৰু মুকুন্দ কাকতিৰ ত্যাগৰ স্বাক্ষৰ বহন কৰা এই থানাখনকে পুৰণি ৰূপতে ৰাখি পুৰাতত্ব বিভাগে মেৰামতি কৰিছিল। কিন্তু বিভাগটোৰ কামৰ নমুনা চাওক, 4 বছৰ নৌহতেই বেৰসমূহত মেলিছে বৃহৎ বৃহৎ ফাঁপ, নতুনকৈ লগোৱা কাঠত ধৰিছে ঘূণ, জাবৰ জোথৰৰে লেতেৰা পৰিৱেশ কনকলতা আৰু মুকুন্দ কাকতিৰ স্মৃতি বিজড়িত এই থানাখন। এই থানাখনত আপুনি চাওক, চাৰিওফালে ৱালবিলাক ফাটিছে, ভিতৰত আপোনাৰ যিবিলাক সংৰক্ষিত বস্তু আছিলে সেই বস্তুবিলাকত পানী পৰিছে। তেনেকুৱা এটা পৰিৱেশত সংৰক্ষণ কৰাতকৈ নকৰা ভাল আছিলে। থানাখনত 15 আগষ্ট আহিলেহে দেখা পোৱা যায় যি লেতেৰা পৰিৱেশৰ সৃষ্টি হয়, ওপৰৰ পৰা গছৰ পাত পৰি লেতেৰা পৰিৱেশৰ সৃষ্টি হয়, তৎপৰ হৈ পৰে 15 আগষ্ট আহিলে থানাখন চাফা কৰিবৰ বাবে। কিন্তু এই 4 বছৰে আচলতে এক দুৰ্লভা পৰিৱেশ বুলি ক'ব লাগিব। এইদৰে অসম চৰকাৰে শ্বহীদ দুগৰাকীৰ স্মৃতি বিজড়িত থানাখন সংৰক্ষণ কৰিছে নেকি? কোনো ব্যক্তিয়ে থানাখন চাবলৈ আহিলে প্ৰতিদিনেই দেখে এটা পৰতলা, ভিতৰটো চোৱাৰ সৌভাগ্য নহয়। দেশী বিদেশী পৰ্যটক এই স্থানলৈ আহে থানাখন দৰ্শন কৰিবলৈ। থানাৰ ভিতৰত থকা সেই সময়ৰ যিসমূহ আহিলা আছিলে সেই আহিলাসমূহ চাবলৈ আহে। কিন্তু আপুনি ইয়াত দেখিব, ইয়াতে এই থানাখন ঐতিহাসিক থানা, সংৰক্ষিত থানাখনত আহি পেলাই পৰ্যটকে বা শৰণাৰ্থীয়ে ইয়াতে পাব এটা তলা, বাহিৰৰ পৰা তলা থাকিব, ভিতৰত গৈ চাব কি এখন সংৰক্ষিত থানা তলা মাৰি পেলাই সংৰক্ষণ কৰে নেকি? এই থানাখন এতিয়া তলা লাগি থাকে আৰু তাওপঞ্জীৰ আপোনাৰ ৱালবিলাকত চিয়াল ফাট দিছে। গতিকে আমি বিভাগীয় কৰ্তৃপক্ষ অতি সোনকালে এই থানাখন পুনৰ মেৰামতি কৰিবলৈ আমি দাবী জনাইছোঁ। অচিৰে থানাখন মেৰামতি কৰি পৰিষ্কাৰ কৰি সকলোৱে চাব পৰাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে জনতাই। গহপুৰৰ পৰা নৱজিৎ শইকীয়া, নিউজ লাইভ।